ইয়াৰে এক বা দুই নম্বৰ আহিব খুব বেছি as per the latest question pattern that our education council has provided. হয়, বহুতে ক'ব পাৰে ডিটাৰমিনাৰ্ছ টো নপঢ়িওচোন পৰীক্ষাত যাব পাৰি, এক নম্বৰহে আহিব, কিন্তু এক বা দুই নম্বৰেই কিন্তু আমাৰ ডিসাইডিং ফেক্টৰ হৈ যায়, নহয় জানো ছাত্ৰ ছাত্ৰীসকল? So I welcome you to another session of English grammar in EduAid classroom. Hope you have already liked and subscribed our particular channel. So পলম নকৰি পেলাই আমি ভিডিঅ'টোলৈ চাওঁ। হোমৱৰ্ক থাকিব, কোৱেশ্চনছ থাকিব আৰু কিছুমান আননন ফেক্টছ এবাউট ডিটাৰমিনাৰ্ছৰ কাৰণে এই ভিডিঅ'টোৰ শেষলৈকে থাকিব। সো পলম নকৰি পেলাই আমি ভিডিঅ'টো আৰম্ভ কৰিছো আৰু তাৰ আগতে আমি তোমালোকক এটা সৰু কথা কৈ থৈ দিওঁ। অলৰেডি তোমালোকে জানা যে EduAid ক্লাছৰুম চেনেলে বহুত এডুকেশ্যনাল ইনফৰমেটিভ ভিডিঅ' লৈ আহিছে আৰু ভেৰি ৰিচেণ্টলি আমি যেটো কাউন্সেলিং মেম এগৰাকীয়ে তোমালোকৰ লগত ডিল কৰিছিল, হোপ তোমালোকে সেই ভিডিঅ'টো খুব ভালদৰে চাইছা আৰু ভেৰি ৰেলিভেন্ট এটা ইস্যু লৈ তেওঁ আহিছিল। তো এনেকুৱা ধৰণৰ ভিডিঅ'ৰ কাৰণে যদি এতিয়ালৈকে নাই কৰা আমাৰ চেনেলটো সাবস্ক্ৰাইব শিওৰলি কৰিবা। সো আজিৰ যেটো আমি টপিক কৰিব গৈ আছো, যেটো তোমালোকে অলৰেডি জানা যে ডিটাৰমিনাৰ্ছ হয়, ডেফিনিশ্যন আমাক নালাগে, কিন্তু মই সদায় এটা কথা বিশ্বাস কৰো যে যদি আমি টপিকটোৰ সংজ্ঞাটো জানো, যদি তাৰ ডেফিনিশ্যনটো জানো, দেন ইট বিকাম স্লাইটলি ইজিয়াৰ ফৰ আস টু এপ্ৰোচ। ডিটাৰমিনাৰ্ছেনো কি কৰে? ডিটাৰমিনাৰ এটা শব্দ যেটো in front of a noun to specify quantity, এটা সংখ্যা, for example one dog, many dogs, or to clarify what the noun refers to, noun এ কি রেফার করে, পজেসিভ, more, that, the, তেনেকুৱা ধৰণৰ ওয়ার্ডক আমি কি বুলি কওঁ? ডিটাৰমিনাৰ বুলি কওঁ। তাৰমানে এটা খুব ভাল ৰিলেশ্যন তোমালোকে মেইনটেইন কৰিবা যে নাউনে সদায় ক'ব ডিটাৰমিনাৰক, যেনেকৈ এই পিকচাৰটোত কৈছে যে নাউনে কৈছে can you help me? তো সেই কাৰণে এটা টেকনিক্যাল এপ্ৰোচ আজি দিম। I hope this approach will surely and certainly help you to come to terms with determiners in the long run. তো মই সদায় ভাবো যে এই ডিটাৰমিনাৰ্ছ বস্তুটো কাৰ লগত ৰিলেটেড আমি গম পালো, নাউনৰ লগত বা প্ৰনাউনৰ লগত ৰিলেটেড হয়। আৰু সেই বস্তুটো কাৰ লগত ৰিলেটেড মানে প্ৰিসাইজলি আমি কাক কম যে ই আমাৰ কি হয়, সাবজেক্ট হয়। সো যেতিয়া আমাৰ সাবজেক্ট, our subject is directly related to নাউন বা প্ৰনাউনৰ লগত ৰিলেটেড, আৰু সেই নাউন বা প্ৰনাউন আকৌ কাৰ লগত ৰিলেটেড, ভাৰ্বৰ লগত ৰিলেটেড। অকনমান ৰিলেশ্যনটো বুজাত যদি অসুবিধা লাগিছে, একবাৰ এটা সৰু এক্সাম্পল দি চাবা। তোমালোকে যেতিয়াই ডিটাৰমিনাৰ্ছৰ কোৱেশ্চন কৰিবা, পে এটেনশন টু দা নাউন। নাউনটো কেনেকুৱা দিছে, নাম মাত্ৰই নাউন নহয় জানো? সো নাউনটো কেনেকুৱা দিছে চাব যত্ন কৰিবা। সি ওয়ান ভেৰি ভেৰি ইন্টাৰেষ্টিং কোৱেশ্চন আই উড লাইক টু কাম আপ উইথ। এই প্ৰশ্নটোলৈ একবাৰ মন কৰাচোন, কি কৈছে? যদি কিবা অসুবিধা লাগে আমাক জনাবা। ড্যাশ অফ দ্য কিজ অপেন্স দ্য ডোৰ। তো আমাৰ এপ্ৰোচটো কি আছিল একবাৰ আমি চাই লওঁ যে ডিটাৰমিনাৰ কাৰ লগত ৰিলেটেড, নাউনৰ লগত ৰিলেটেড, নাউন কাৰ লগত ৰিলেটেড, ভাৰ্বৰ লগত ৰিলেটেড। ফাইন। সো সাবজেক্ট আৰু ভাৰ্বৰ এগ্ৰিমেন্ট কিন্তু হ'বই লাগিব। সো এতিয়া ইফ ইউ পে এটেনশন টু দিস পাৰ্টিকুলাৰ ভাৰ্ব, অকনমান পজ কৰি এই বস্তুটো বুজিবা। পটকে আনসাৰ আহি যাব পাৰে, বাট জাষ্ট এটা এপ্ৰোচ। মই নকওঁ যে এই এপ্ৰোচে মোক কেতিয়াও ভুল নকৰাই, কিন্তু ভুল হোৱাৰ চান্সটো অকনমান কমিব। বিকজ উই হ্যাভ অলৰেডি সেড টু বিগিন দ্য ক্লাছ উইথ এটা বা খুব বেছি দুটা। যোৱা বছৰ পৰীক্ষাত দুটা প্ৰশ্ন আহিছিল, এইবাৰ তেনেকুৱা এটা বা দুটা আহিব পাৰে, বাট দ্যাট ক্যান বি এ ভেৰি ডিসাইডিং ফেক্টৰ, নহয় জানো? সো অপেন্স মানে ভাৰ্বৰ লগত কি হৈ আছে, এস আমাৰ এড হৈ আছে। তো ভাৰ্বৰ লগত এস এড হৈ আছে মানে কি, আমি এইখিনি বস্তু জানো যে আমাৰ ইয়াতে যেটো সাবজেক্ট হ'ব, সাবজেক্টটো সিঙ্গুলার নাম্বার হ'ব লাগিব, রাইট? সাবজেক্টটো এক বচনৰ হ'ব লাগিব। এটা আমি বুজি পাইছো সবে, আই থিংক। সো এতিয়া pay attention to the options given. Options are your friends not enemies, as I always say. All, okay, মই all বহাই দিলো, একদম সাইন্টিফিক, মুখস্থ কৰিব একো কথা নাই। যদি মই all কওঁ, all কোৱাৰ লগে লগে মোৰ সাবজেক্টটো কি হৈ গ'ল, প্লুৰেল হৈ গ'ল। প্লুৰেল হোৱাৰ লগে লগে মই ইয়াতে এস লগাব পাৰিম নে? নোৱাৰো। So we can't do that. So ইয়াতে all হ'ব নোৱাৰে। Some হলেও এটাতকে বেছি হল, most হলেও এটাতকে বেছি হল। So what should be the actual answer here? Neither of the keys opens the door. দুটাৰ এটাও দৰজাখন নুখুলে, হয়নে? আমাৰ দৰজা খুলিল চাগে। বুজি পালো যে কনসেপ্টটো কি কৈছে, neither of the keys opens the door. Fine. Hope there is no confusion. কেনেকে কাটিলো বুজি পাইছা? এইটো বস্তুৱে মই বুজাব খুজি আছো যে ডিটাৰমিনাৰ্ছ কৰতে নাউনটোক চাবা, then you can have the noun verb relationship, accordingly go with the determiner coming. এতিয়া যিবিলাক নরমালি যিবিলাক আমি ডিটাৰমিনাৰ্ছ পাওঁ, এই লিষ্টখন তোমালোকে ভালকে মই অলপমান দেৰি আঁতৰি লৈছো, তোমালোকে অকণমান স্ক্ৰীনশ্বট লৈ ল'ব পাৰা।
যে এইকেইটা হল মোস্ট পপুলাৰলি নন ডিটাৰমিনাৰ্ছ যাক আমি নটা ক্লাছিফিকেশ্যনত ভগাব পাৰো নহয় predeterminers, articles, demonstratives, possessive, ordinals, cardinals or numerals, quantifiers এখিনি খুব ভালকে চাবা these quantifiers are distributives and interrogatives হয় সো এইবিলাক আমি আমাৰ EduAid লাইভ এপ্লিকেশনত খুব ধুনিয়াকে এইবিলাকৰ ডিটেইলছ কথা পাতি থাকো তো এতিয়া আমি অকনমান কোশ্চেন আনসাৰ লৈ যাও ঠিক তো যদি তোমালোকৰ কিবা ইউজেছত কিবা অসুবিধা থাকে যে স্যাৰ এইটোৰ ইউজেছ নুবুজিলো কমেন্ট সেকশনত আমাক জনাবা উইল শিওৰলি respond to your queries. Ami keneke korim noun took some. The police spoke separately to dash suspect. So question not ki koise amag yate the police spoke separately to dash suspect. Noun to so singular hoye ase. Both hole plural hobo, all hole plural hobo, and to hobo noare. Answer should be each suspect. Fine, no problem. Move to number 2. এই কোয়েশ্চনটো এইবাৰ মানে 2025 ৰ HSLC ফাইনেলত আহিছিল পাৰিবা নহয় জানো she gave dash money she had to the beggar যিমান খিনি আছিল কিমান খিনি so what we are getting a reference point মানে যেতিয়াই আমি এটা রেফারেন্স পয়েন্ট পাম আমি এটা নিৰ্দিষ্ট কোয়ান্টিটিৰ কথা বুজাও money in English uses considered as an কি uncountable noun right so she gave jiman khini asil khiman khini da few hobo noare countable khetor ahe much aru many yat nahibo so we will go with reference point to paisu jiman khini teor logot tail logot asil answer should be the first option moving on we are dash UK based company so very nice question this is your homework jitu amar khoday ami diu tomalokok aru tomalokeo respond kora so ajir classor homework to hol we are a UK based company answer to ma koi dilu niki baru ai to thake mo mukhe di olai gol nohoy jano to etu aru homework di lab nai we are a UK based company karba monot khonde hobo pare sir n kio nohol karon your uchcharontu jetia your dore hoise that becomes a consonant hoy jodi ami umbrella kolu heten then it should have been a kind of an umbrella like that so etu baru homework dia nogol ekita katilu it has to be the first option moving on to the next question nice question eitu homework hoy dash student has asked this question bhalke saba olopman interesting moi jitu theory disu monot ase ne determiner use korote noun aru verb relation to khub dhuniya ke maintain koriba I think surely answer ahibo tomalokor pora question number 4 is your homework monot rakhiba dash of the students watching this video are intelligent which all of you are of course tomaloke je amar channel to video to saisa bhalke monojog di sai asa nischoy ke to tomaloke surely intelligent lora swaliye hoy dash of the students আমি পঢ়িম বুলি যেটো কথা আমি কও খদায় EduAidত নহয় সো আমি এতে পঢ়িব আইছো বেলেগ কোনো হুলস্থুল কৰিব আহা নাই dash of the students watching this video are so pay attention to the noun and verb ইয়াতে কি কইছে students এজনতকে বেছি কেনেকে গম পালো verb টু কি হৈ আছে are হৈ আছে সো ইয়াত যদি মই each লগাও each means singular every means singular most means plural either means singular tinta amar katagol baki thakil ki answer should be most of the students watching this video are intelligent to be the answer we are looking for he read dash books that he had ako specific point countable noun da little hobo noare few hole almost no na ke barabar negative jabo a few hole positive okonman the few ami jam specific number not quantity to jiman khini asil khiman khini answer should be option C that is the few question number 7 khub bhul kora question eta bahute ami bhabilo yar answer to more stronger hobo niki baru but already comparative degree lagi ase CD form yate lagi ase stronger to amak yate more na lage tulona korise Robin is stronger than his friends da little to hobo noare da hobo noare it should be much more stronger nohoy kintu dey bhul tu nokoriba more stronger kind of more braver enuka kind of uses ami koribo noaru already see it more amak na lage penultimate question number 9 nice line
civilization is like dash oasis in the desert of barbarism. Very lovely line is this, no? Morisika, oasis মানে পাইছা no? Morisika physics ভালকে পাইছা চাগে reflection and all. In the desert of barbarism, that সভ্যতা এটা মৰিচিকাৰ দৰে গোটেই আফ্ৰিক বৰ্বৰতাৰ মাজত এটো যেন সভ্যতাটো এটা মৰিচিকাৰ দৰে ন অলপমান illusion type, unreal type. Such a lovely line is this. So civilization is like, ইয়াতে কি কৈছে oasis মানে কি এটা vowel sound আহিছে নহয়, so a হ'ব নোৱাৰে, it should be civilization is like an oasis, এটা মৰিচিকাৰ দৰে in the desert of barbarism. So এইকেইটামান questions কৰি আমি ক'ব খোজা নাই কি এইকেইটা কৰিলেই তোমালোকৰ পৰীক্ষাত এইকেইটা আহিব, জাষ্ট আমি এটা আভাস দিব বিচাৰিছো যে ডিটাৰমিনাৰ্ছ কেনেকেনো পঢ়িব লাগে. So hope তোমালোকে এটা ৰিলেশ্যন বুজি পাইছা, ডিটাৰমিনাৰ্ছ পঢ়াৰ ধৰণটো কি, আমি নাউন আৰু ভাৰ্বৰ লগত ৰিলেশ্যনটো বুজিম, আৰু কিছুমান ৱৰ্ডছত আমি কি চাম যে যেনেকে সাউন্ড, ফৰ এক্সাম্পল এই কোৱেশ্চনটো কৰতে আমি সাউন্ড পালো. সো আজি এইকেইটাৰ প্ৰশ্নক লৈ আমি আহিছিলো, হোপ ভিডিঅটো তোমালোকৰ কাৰণে ইনফৰমেটিভ আছিল. তাৰ লগে লগে আমি দুটা তিনটা কথা তোমালোকক ক'ব বিচাৰিছো যে EduAid ক্লাছৰুম চেনেলত আমাৰ প্ৰথম ইউনিট টেষ্টৰ কাৰণে MCQ টেষ্টৰ এটা ফলাফল আমি পাইছিলো, আৰু প্লাস আমি আৰু এটা তোমালোকক জনাবলৈ পাই সুখী যে 30 মে তাৰিখৰ পৰা আমি প্ৰথমটো এই বছৰৰ ডেসক্ৰিপটিভ টেষ্ট পাতিবলৈ গৈ আছো, যত গোটেই অসমৰ ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিব. যদি তোমালোকেও এইটো এটা পৰীক্ষাত অংশীদাৰ হ'ব বিচাৰিছা, সো আজিয়ে আমাৰ এপটো ডাউনলোড কৰা আৰু 9477994779 ত কল এটা কৰি নিজৰ সিটটো বুক কৰা. সো এইটো এই ধৰণৰ পৰীক্ষা আমি পাতিম, যেটো আই থিংক উই আৰ মানে অলপ গৰ্বেৰে কওঁ কথাটো যে অনলাইন মাধ্যমত এনেকুৱা ধৰণৰ ডেসক্ৰিপটিভ পৰীক্ষা পতা চাগে আমি এটা ইউনিক এপ বুলি নিজকে ক'ব বিচাৰিম. সো শিডিউলটো এনেকুৱা আছে, তোমালোকে যোনটো পৰীক্ষাই দিব বিচাৰা ডেসক্ৰিপটিভ পৰীক্ষা এটা দিব পাৰিবা. With this note, we really come up the end of this video. So for any updates, do call আৰু Play Store গৈ আমাৰ এপটো ডাউনলোড কৰি তোমালোকে এটা আমাৰ এপৰ অংশ চাব পাৰা. Thank you for watching. All the best for your academic journey. Thank you. Take care.